Hello guys, আজিলৈ আহিছোঁ এটা Sunday vlog. Sunday আমাৰ প্ৰায় বজাৰলৈ যোৱা হয় আৰু গোটেই সপ্তাহটোৰ কাৰণে চব্জি পাচলি কিনি অনা হয়। আৰু আজি যিহেতু Sunday, আমি ওলাইছোঁ বজাৰলৈ আৰু লিডিৰ আজি ডিমাণ্ড হৈছে তাই বোলে আজি মাটনহে খাব। আৰু সেইজনক চাওক ক'ত সোমাই আছে। আমি আহি পালোহি বজাৰ আৰু এইখন হৈছে কাহিলীপাৰাৰ জ্যোতিচিত্ৰবনৰ ওচৰতে বহা বজাৰখন। ছানডে ইয়াত বহুত বস্তু ওলায়, বহুত ডাঙৰ হয় বজাৰখন, আহি খুব ভাল লাগে। চব্জিবোৰ দেখিতো ইটো লওঁ সিটো লওঁ লাগে, হ'লেও সপ্তাহটোৰ কাৰণে যি লাগে সেইখিনি কিনি আমি গ'লোঁ মাংস কিনিবৰ কাৰণে। আৰু তাৰপিছত আমি ঘৰ আহি পাই গ'লোঁ। আৰু এয়া চাওক, ঘৰত আহি বজাৰখন মেলি দিছোঁ। বজাৰৰ পৰা আহি এনেদৰে বস্তুবোৰ উলিয়াই কিন্তু খুব ভাল লাগে। বস্তুবোৰ দেখি ইহঁতৰো যে কি ফূৰ্তি, ইটো চুইছে সিটো চুইছে। কি উলিয়ালা? হা? কি এইটো? পাইনাপল উলিয়ালে। এনেদৰে পিছে পাচলিবোৰ দেখুৱাই সিহঁতক নামবোৰ শিকাবলৈও ভাল। আৰু এয়া আজিৰ দেওবাৰৰ মেইন এট্ৰেকশ্যন মাটন। খুব চিম্পুলকৈ আজি মই মাটনখিনি বনাম। ইহঁতেও যিহেতু খাব, গতিকে বেছিকৈ জ্বলা মছলা একো নিদিওঁ। মাটনখিনিত প্ৰথমে এয়া হালধি আৰু নিমখ দিলোঁ। তাৰপিছত দিছোঁ অকণমান মিঠাতেল। এয়া দিছোঁ মছলাখিনি। ইয়াত আছে আদা নহৰু পিঁয়াজৰ পেষ্ট, লগতে গোটা জিৰা আৰু গোটা ধনিয়া তিয়াই ৰাখিছিলোঁ, সেইখিনিও আদা নহৰু পিঁয়াজৰ লগতে পেষ্ট কৰি দিছোঁ। আৰু ভালদৰে এইখিনি মাংসখিনিত সানি ল'ম। এতিয়া অলপ সময়ৰ কাৰণে মাংসখিনি ৰেষ্ট কৰিবলৈ দিম। এতিয়া কাটি থোৱা অমিতা আৰু আলুখিনি তেলত অকণমান হালধি দি ভাজি ল'ম। এতিয়া এই তেলখিনিতে দিছোঁ পাঁচফোৰণ আৰু এটুকুৰা ডালচেনি। পাঁচফোৰণখিনি ফুটি অহাত তাত দি দিছোঁ মেৰিনেট কৰা মাংসখিনি। মাংসখিনি অলপমান লৰাই তাত দিম কাটি থোৱা অলপ পিঁয়াজ। পিঁয়াজখিনি আজি মই পিছত দিছোঁ, কিয়নো মাংসখিনিত যথেষ্ট তেল আছে, গতিকে এনেদৰে লৰাওঁতে পিঁয়াজখিনিও ভাজ খাই যাব। মাংসখিনি এনেদৰে হৈ থাকক, ভাজ খাই থাকক। এতিয়া মই বনাম মচন্দৰীৰ এটা বিৰাট টেষ্টি চাটনি। আৰু ইয়াৰ লগত দিবলৈ লৈছোঁ এয়া এটা বিলাহী, কেইফুটামান নহৰু আৰু জলকীয়া। এতিয়া যোনটো কেৰাহীত বনাম তাত প্ৰথমে এনেদৰে নহৰু কেইফুটা কাটি লৈছোঁ, বিলাহীটো সৰু সৰুকৈ কাটি ল'লোঁ আৰু জলকীয়া কেইটাও কাটি ল'লোঁ। এতিয়া এইখিনিৰ ওপৰতে দি দিছোঁ মচন্দৰী পাতকেইটা আৰু অকণমান নিমখ ছটিয়াই দিছোঁ। এতিয়া গেছটো একেবাৰে চিমত ৰাখি কেৰাহীটো বহাই দিছোঁ। ইফালে মাংসখিনিও প্ৰায় ভাজ খাইছেগৈ। এই সময়তে ইয়াত মই দিছোঁ অকণমান জালুকৰ গুড়া। জালুকৰ গুড়া যে ইমান অকণমান দিলোঁ, সেইটো একমাত্ৰ গোন্ধৰ কাৰণেহে, জ্বলা হ'লে যে আকৌ ইহঁতে নাখাব। এয়া এতিয়া অমিতা আৰু আলুখিনি দি আৰু অলপমান সময় ভাজিম। বাছ ভজা হৈ গৈছে। এতিয়া দিম অলপমান গৰম পানী। ছাগলী মাংস যিহেতু অলপমান জোল হ'লে ভাল লাগে, সেইকাৰণে মই অলপমান বেছিকৈ পানী দিছোঁ। আৰু ফাইনেলি মাংসখিনি এনেদৰে কুকাৰলৈ ট্ৰান্সফাৰ কৰি দিলোঁ। এটা হুইচেল মৰাৰ পিছত 10 মিনিট চিমত ৰাখি থ'ম, তাৰপিছত আমাৰ মাংস ৰেডি হৈ যাব। ইফালে মচন্দৰী চাটনিখিনিও হ'বৰে হৈছে। এতিয়া প্ৰায় 1.5 চামুচমান কেঁচা মিঠাতেল দি চামুচখনেৰে ভালদৰে পিটিকি লৰাই দিম।
আৰু এয়া ৰেডি হৈ গ'ল আজিৰ আমাৰ মছন্দৰী চাটনি। চাটনিটো যে খাবলৈ ইমান টেষ্টি হয়, লগতে মছন্দৰী খালেও ভাল, সেয়ে মাজে মাজে পাৰিলে খাব লাগে। এয়া ভাত খাবলৈ ৰেডি আমাৰ দৌৰি আৰু লিডি। দেওবাৰে আকৌ সদায় দেউতাকেই ভাত খুৱাই দিব লাগে। বাকী কেইদিন যে ভালদৰে নাপায়, সেইকাৰণে দেওবাৰে দুয়োটাই লগেই নেৰে। এনেদৰে আজিৰ দেওবাৰটো খুব সুন্দৰকৈ পাৰ হ'ল। এনেদৰে আমাৰ সদায় বজাৰলৈ যোৱা হয় আৰু দেওবাৰে যিকোনো ধৰণৰ স্পেচিয়েল কিবা এটা খোৱাই হয়। কিন্তু আজি অলপ বেছিয়ে ভাল লাগিল, কিয়নো আপোনালোকলৈ এই ভ্লগটো বনাই আছিলোঁ। আৰু আজিও সকলোৱে এসাঁজ ভালদৰে একেলগে খালোঁ, লগতে লিডিৰো মাটন খোৱাৰ ডিমাণ্ড কমপ্লিট হ'ল। ইহঁতৰ এতিয়া নেপ লোৱাৰ সময়, প্ৰায় 1.5 ঘণ্টামান শুব, আমি অলপ ৰেষ্ট ল'ব পাৰিম। আজিৰ ভিডিঅ'টো ইমানেই, কেনে পালে জনাব, ভাল লাগিলে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই।